পাকিস্তানৰ যুদ্ধ কৰিবলৈ আৰএছএছক দায়িত্ব দিও আমি তিন দিনত খাজু হৈ যাম ভাৰতীয় সেনা খাজু হ'বলৈ ছমাহ সময় লাগিব মুঘল ভাগৱতৰ বিতৰ্কিত মন্তব্য বিহাৰৰ আৰএছএছৰ এখন সভাত এইদৰে মুঘল ভাগৱতৰ দেখা গৈছে মুঘল ভাগৱতৰ বক্তব্য মন দি শুনক দেশ জৰুৰত পৰে और देश का संविधान कानून कहे तो सेना तैयार करने को 6-7 महीना लग जाएगा संघ के स्वयंसेवकों को लेके 3 दिन में तैयार ये हमारी क्षमता है ভাগৱতৰ বক্তব্যৰ পিছত ৰাহুল গান্ধীৰ টুইট ভাৰতীয় সেনাক অপমান কৰিছে ভাগৱতে মুঝে বেহদ দুখ হুৱা হামাৰি সেনা 71 কেছে জিতি থি হমে পতা হে 65 মে কেছে মুকাবলা কিয়া থা হমে পতা হে উস সেনা কে বাৰে মে ইয়ে কহনা কি উসছে জ্যাদা ত্বৰিত কাৰৱাই সংঘ কৰ সকতা হে ইয়ে বয়ান হম সবকে লিয়ে এক এসে খতৰে কি সূচনা হে না জানে হম কিছ দিশা মে যা ৰহে কিয়া ইছ দেশ মে পেৰেলল আৰ্মি গঠিত হোনে যা ৰহি হে এই প্ৰসংগত অমিত শাহক ত্ৰিপুৰাত সোধা হৈছিল কিন্তু উত্তৰ দিয়াৰ পৰা বিৰত থাকে অমিত শাহ मैंने इसको सिर्फ एसएमएस और सोशल मीडिया में ही देखा है इसकी डिटेल रावत जी क्या बोले मेरे पास रिपोर्ट नहीं है जब मिलेगी तभी इस पर टिप्पणी कर सकता অবশেষত ভাষ্য সলালে আর এস এসে ভাগৱতৰ বক্তব্য বিকৃত কৰা হৈছে সংঘচালক মোহন ভাগৱত জী কা বয়ান লোক তোড় মরোড় কে পেশ কৰ ৰহে হে উন্হোনে ইতনা হি কাহা কি আগৰ দেশ কে সামনে পৰিস্থিতি আতি হে তো সেনা কে সাথ খড়ে হোনে কে লিয়ে নাগরিকো মে সে আগৰ সেনা তৈয়াৰ কৰনি হে তো 6 মহিনে কা সময় চাহিয়ে লেকিন স্বয়ংসেৱক ক্যোঁকি ৱো কৱায়ত কৰতে হে পেৰেড কৰতে হে উনমে অনুশাসন হোতা হে তো স্বয়ংসেৱক 3 দিন মে তৈয়াৰ হো সকতে হে उन्होंने स्वयंसेवक सेना की कंपैरिजन नहीं की। ब्यूरो रिपोर्ट, डीवाईसी सिंधिया।